নমস্কার সকলকে স্বাগতম জানাইছো ওয়ান স্টার রানিটি ভিডিওলৈ আৰু মোৰ লগত বৰ্তমান আছে অখিম আৰু অখিমে ভাল গান গাই আহিছে আৰু নতুন লৰা বহুত বেছি ভাল কাম কৰিছে বহুত কিটা কৰিছে আৰু বৰ্তমান কৰি যায় আছে তো আজি আমি এটা ভাল প্ৰগ্ৰেমত যাই আছো এখন স্কুলত আৰু স্কুলখনত বিশেষ নিমন্ত্ৰণ কৰিছে বিশেষকৈ তেওঁক মানে গান গাবলৈ কি ক'বা কি ক'ম আজি গৈ আছো পূৰ্ণিমা জাতীয় বিদ্যালয় আমি পামেই আৰু লাহে লাহে গৈ আজি দাদাকো লগ পাইছোঁ ভাল লাগিছে একেলগে আহিছোঁ একেলগে গান গাম একেলগে স্ফূৰ্তি কৰিম গতিকে চাই থাকক ভিডিঅ'টো একেলগে আৰু নতুন কিবা প্ৰজেক্টৰ গান নতুন আহি আছে বিহুত দুটা তিনিটামান গান পাব হলিটো কিবা এটা পাব পাৰে হলিটো মানে হলি আহি আছে গতিকে হলিটো কিবা পাব পাৰে গতিকে জনাম লাহে লাহে গোটেইখিনি আপডেট পাই থাকিব আৰু এটা গান এটা শুনিম তোমাৰ দুই লাইনমান বৰ্তমান যিটো নতুন গান আহিব বা তাত গাই যাবা তাত ভাল পাওঁ বুলি কোৱা না চৰি চৰি চুপিয়েছে হিয়ালৈ গলা ধীরে ধীরে হলেছে মোরে দুহলা মনরে কথা দি নকলা নকলা তোমারে ভাবনাতে পগলা পগলা খুব ধুনীয়া গান আৰু ময়ো বিশেষকৈ গান গাই বহুত বেছি ভাল পাওঁ যদিও মই আজিলৈকে এটা গান গাব পৰা নাই শুদ্ধকৈ আৰু মই গান গালে মানে লিৰিক্সটো ভুল হ'বই এইটো আৰু মানে কমন কথা মোৰ কাৰণে আৰু বাকী যিয়ে নহওক ভাল লাগিছে লগ পাই আজি পোনপ্ৰথমভাৱে লগ পালোঁ আৰু দুই এটা ভিডিঅ' চাইছিলোঁ তোমাৰ তো যিয়ে নহওক আৰু পিছপিনে আছে আমাৰ ধনদীপ দা ধনদীপ দা খাওঁ অলপ বাকী চব ঠিকেই আছে প্ৰথমতে আমি খোৱাৰ আগতে গাড়ীখনক খুৱাই ল'ব লাগিব তো এয়া আমি আহি পালোঁ আৰু এতিয়া আমাৰ গাড়ীখনে তেলটো খাব দাদা টেংকিটো ফুল কৰি দিবা 300 টকাৰ 300 টকাৰ ফুল টেংকি আৰু এতিয়া মিনময় একফালে কি লৈ গৈছে যিহেতু শিৱৰাত্ৰি শিৱৰাত্ৰি আহি আছে আৰু মাজত দুটা দিন লাগিব নেকি পইচা পইচা নাই এইটো হৈছে আমাৰ ব্লগ গুগল পে' আহিছে ব্লগত আৰু শিৱৰাত্ৰিলৈ বেছিদিন নাই মাজত আৰু 3টা দিন আছে তো তাৰ আগে প্ৰথমতে শিৱ এবাৰ আমি আশীৰ্বাদটো ল'লোঁ মিনময় গাড়ীৰ ভিতৰৰ পৰাই এটা কথা কওঁ আপোনালোকে পিছপিনে দেখা পাইছে চাগে মানে গাড়ী কমকৈ আহে চাগে আৰু এই ড্ৰাম বেছিকৈ আহে মানে তেল ভৰোৱাৰ কাৰণে হয়তো মানুহখিনি গাড়ীবোৰ ঘৰত থৈ ড্ৰামকেইটা লৈ আহে মানে ঘৰত ভৰাই যায় এইটো এটা ভাল কনচেপ্ট আৰু অ' মাই অ' এন জি নাকি অ' মেড ইণ্ডিয়া কিবা এনে এটা ভিডিঅ' আছিল তো তাৰে কনচেপ্টত এই এই ভিডিঅ'টো ল'ব পাৰে যদি লৈ নাকি য়েছ তো যিয়ে নহওক আমি বৰ্তমান যাই আছোঁ সুন্দৰ গতিত আৰু কিমানমান দূৰ আছে আৰু 10 মিনিটৰ ৰাস্তা 10 মিনিটৰ ৰাস্তা ন আৰু মেইন ঠাইখিনিৰ নাম কি যিটো য'ত যাম আমি একজেক্টলি জাগাটো ৰহমত বাজাৰ বুলি কয় আচ্ছা বাজাৰ তো যিয়ে নহওক আমি ভিডিঅ'টোৰ জৰিয়তে বাজাৰখনো চাই ল'ম দা অনুভৱটো কেনে আহি ইয়াতে বেয়া লগা নাই ভালে লাগিছে ভিতৰুৱা গাঁৱৰ অঞ্চলৰ স্কুল এনেধৰণৰ মানে নতুন পাইছে নেকি ভাল লাগিছে ভাল লাগিছে ৰখা পাইছে আপোনালোকে কুমাৰ দাস তেখেতক ডাঙৰকে কোৱা হম হোমগে কামিয়াব আৰু ডাঙৰকে কোৱা হম হোমগে কামিয়াব আমি সফল হম আমি সফল হমে আকৌ ডাঙৰকে কোৱা আমি সফল হমে আমি সফল হমে